हाय फ्रेंड्स केनेको ভালনে আশা কৰো আপোনালোক ভালে আছে মই ধীরাজ ধীরাজ অসমলৈ আকৌ এবাৰ আপোনালোকক স্বাগতম জনাইছো অতি ভাল খবৰ বোধহয় আপোনালোকে পাইছে তথাপিও মই ভাবিছো মোৰ চেনেল যোগে অকমান এই বিষয়ে আলোচনা কৰো জকালি মাননীয় মুখ্যমন্ত্রী মহোদয় এটা প্রেস কনফারেন্স কৰিছিল আৰু এই প্রেস কনফারেন্সত তেও যে 1 লাখ নিবনুৱা কৰ্মসংস্থান দিয়াৰ কথা কৈছিল সেই বিষয়তে কিছু আলোচনা কৰিছে বা সেই বিষয়তে কিছু কথা কৈছে যে এই 1 লাখ নিবনুৱা অতি সোনকালে আবেদন করা হব যে 1 লাখ নিবনুৱাৰ যি কৰ্মসংস্থানৰ বাবে আবেদন লোৱা হব তাৰ ভিতৰতে যথেষ্ট গুৰুত্ব দিছে অসম পুলিচৰ ওপৰত যি অসম পুলিচৰ 35,000 পদৰ কথা কৈছিল তেওঁ কোৱা মতে দুই এদিনৰ ভিতৰতে ইয়াৰ আবেদন লোৱা হব গতিকে আপোনালোকৰ বাবে যথেষ্ট এটা ভাল খবৰ যিসকল ল'ৰা ছোৱালীয়ে অনুশীলন চলাই আছে যিসকল ল'ৰা ছোৱালীয়ে অসম পুলিচৰ হম বুলি সপোন দেখি আছে সেই সপোনটো হয়তো আৰু কিছুদিনৰ পিছতে বাস্তৱত ৰূপায়িত হ'ব আৰু 6,662টা পদত যিসকলে আবেদন কৰিছিলে যিখিনি ইণ্টাৰভিউ হ'বলৈ এতিয়াও বাকী আছে বোধহয় অতি কম দিনৰ ভিতৰতে ইণ্টাৰভিউখিনি কমপ্লিট কৰিব কাৰণ এইখিনি ইণ্টাৰভিউ কমপ্লিট হোৱাৰ পিছতে আকৌ নতুনকৈ ইণ্টাৰভিউ পাতিব পৰা যাব গতিকে যিসকলে এই 6,662টা আবেদন কৰিছিলে যিকেইখন ডিষ্ট্ৰিক্টৰ ইণ্টাৰভিউ হ'বলৈ বাকী আছে তেওঁলোকে অনুশীলন কৰি আছে যদি বেষ্ট আৰু যিসকলে অনুশীলন কৰা নাই তেওঁলোকে অতি সোনকালে অতি শীঘ্ৰে অনুশীলন লাগি যাওক কাৰণ যিকোনো মুহূৰ্ততে এই ইণ্টাৰভিউটো পাতিব পাৰে যথেষ্ট কম্পিটিশ্যন হ'ব যদি নিজকে যোগ্য প্ৰতিদ্বন্দ্বী হিচাপে থিয় দিবলগীয়া হয় যথেষ্ট কষ্ট কৰিব লাগিব প্ৰেক্টিচ কৰিব লাগিব মোৰ বিশ্বাস আপোনালোকৰ সেইখিনি ধৈৰ্য আছে কষ্ট কৰিব পৰা ক্ষমতা আছে সাহস আছে গতিকে দেৰি নকৰিবা অতি সোনকালে প্ৰেক্টিচত লাগি যোৱা কাৰণ যিকোনো মুহূৰ্ততে ইণ্টাৰভিউ হ'ব পাৰে এটা সৰু ইনফৰ্মেশ্যন আছিল আই হোপ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিছে আজিলৈ এৰিলোঁ জয় অসম ধন্যবাদ।